Oh, এজনী চোন পখিলা গীতাৰ ক'ত পালে? নতুনকে কিনিলে চাগে এজনী। চাওঁ মোক বা বজাব দিয়ে হ'বলা, বুজি চাওঁ। ঐ পখিলি, কি হ'ল ক? অলপ তেলিয়াওঁ কিজানিবা বজাৰ চাবলৈ দিয়ে। হ'ল অকলে অকলে বকি আছো যে। মিলে একো নহয়, তই ইমান ধুনীয়া গীটাৰ বজাইছ তাকে ভাবি আছো। ধেমালি কৰিবলৈ টাইম নাপালি হে? ইনচে মিলি সঁচা সঁচা মই ভিতৰত শুই আছিলো, তই গীটাৰ মাত শুনি ৰ'বই নোৱাৰিলো। সঁচাতো? এই আকৌ জনী সঁচা সঁচা। থেংক ইউ দেই। ঐ মোক অলপ বজাব দিবি নেকি? নাই মই দিব নোৱাৰো। দে না অলপ বজাম। নিদো এবাৰ ক'লে বুজি নাপাওঁ নেকি? তই ইমান ধুনীয়াকে বজাইছ সেইকাৰণেহে খুজিছ। হ'ব তেলিয়াব নালাগে। কালি কথাটো মই পাহৰিয়ে গৈছিলোঁ। কালি তই মোবাইল দিছোঁ বুলি মোক খালী বাকচ এটাত ইটা ভৰাই দিছ। তই এতিয়াই ৰজধানী যোৱাত তোক আজি মই মোক মাৰিছাচোন। ধেমালি কৰিবলৈ এয়া পখিলিক পালি। এই পখিলিক চিনি পাওঁ তই? উৰি দিম তোক। পখিলি হয় মই পখিলি, চিনি পোৱা নাই? তই যিহে গীটাৰ বজাইছ মানুহে শুনিলে মানে মৰিবহে। গীটাৰৰ মাত শুনি পৃথিৱী দুফাল হৈ যাব। তই গীটাৰ বজাবলৈ এই আমুকৰ পৰা শিকিবি। মিলে আগতে সপোনবিলাক আগিম। তাই কিনে খোজ কাঢ়িব নাজানা নেকি? চৰি ৰে মই দেখা নাছিলো। হাতখন দিয়া উঠাই দিছো। তুমি মোৰ বুকুতে গোপনে গোপনে আহি সোমালা। চাই চিতি খোজ কাঢ়িব নাজানা নেকি? এবাৰ চাই চিতিয়ে খোজ কাঢ়িম বাৰু। হাতখন এৰি দিয়া আকৌ। তুমি এৰি দিয়া আকৌ। মই ধৰিলো তুমিহে ধৰি জানো চৰি দে। তেনে মই আহো। যোৱা ঘূৰালে চিলাখন আজি কোনে কোনে ঘূৰালে, চিলাখন আজি কোনে কোনে ঘূৰালে, চিলাখন আজি তুমি মোৰ বুকুৰ মাজতে ফুলা উতলা ফাগুনৰ ৰঙা পলাশ, তুমি মোৰ বুকুৰ মাজত বহুত ভাল লাগিলে দেই আজি কি হৈ গ'ল? পলাশ ৰঙালাগে বুকু অনুভূতি ঢালি দিলা প্ৰেমৰে। বাপেকে আজি তহঁতি গম পাবি বেলেং পাক লগাই আছোগে ৰ বাপেকে আজি কোৱা আছিলে দিয়া ফুলকৰ লাগে মই কুণ্ঠা এটা দি গলো। ঐ চাই চিতি খোজ কাঢ়িব নাজানা নেকি? পালা তই খুন্দা মাৰি মই মাৰিছিলো না তই মাৰিছিলি? তোক আৰু নেক্সট টাইম কৰিবিচোন। মই ভবা
আগতে একো নহ'ল খুৰা খুৰা তই ইয়াতে বহ পিছে ঘৰত ভালনে ভালে ভালে সেইবোৰ কথা বাদ দিয়কচোন কথা এটা আছিলে কি কথানো আপুনি গমেই নাপায় কি কথা কচোন ক'লেহে গম পাম আপোনাৰ ছোৱালীজনীয়ে পুৰুষৰ লগত প্ৰেমত পৰিলে কি মই নিজ চকুৰে দেখি আহিছো আহক আজি এহেকা দিহে এৰিম খুৰা মই আহো মই এইখিনি কথা ক'বলৈ আহিছিলো যা ইমান কথা আছে এইটোনো কি কৰি আছে ওপৰলৈ চাই কি চিন্তা কৰিছে কি চিন্তা কৰি আছনো ঐ বোলো কি চিন্তা কৰি আছিলিনো ইমান ধুনীয়া সপোন এটা দেখি আছো তই ডিষ্টাৰ্বই কৰি দিবি ইমান দিন দুপৰতে তই কি সপোন দেখি আছ কি সপোন দেখি আছ দিনত দেখা সপোন সঁচা হয় সেইকাৰণে মই দেখিছো তাৰ মানে তই ক'ৰবাত ছোৱালীৰ প্ৰেমত পৰা নাইতো সেইকাৰণে দিন দুপৰতে সপোন দেখিছ নহয় একো নহয় এক চৰ্দিত মই থাকোঁতে এখন ঘৰত কোনো বোৱাৰী সোমাব সাগৰ নদী যেনেকে বৈ যায় সেনেকে মোৰ নটেশ্বৰী প্ৰেমত